আজি ধনৰ অধিষ্ঠাত্রী দেৱী লক্ষ্মী দেৱীৰ পূজা আৰু তাক লৈ বিশেষ যি হিন্দু ধৰ্মাৱলম্বী লোকসকল আছে তেওঁলোকে ৰাতিপুৱাৰে পৰা এনেদৰে যি ফল মূলৰ বজাৰ বা যি পূজাৰ লগত প্ৰয়োজনীয় যিসমূহ বজাৰ সেই বজাৰসমূহ কৰিবলৈ এতিয়া এনেদৰে ওদালগুৰি জিলাৰ কলাইগাঁৱত এনেদৰে ভিৰ কৰিছে। মই পৰিৱেশটো দেখুৱাইছোঁ, এয়া ৰাতিপুৱাৰ ভাৱৰ পৰিৱেশ আৰু ইয়াতে ৰাতিপুৱাৰে পৰা এনেদৰে যিসকল আমাৰ হিন্দু ধৰ্মাৱলম্বী লোক আছে তেওঁলোকে এতিয়া এনেদৰে নিজৰ পূজাত প্ৰয়োজনীয় সামগ্ৰীসমূহ এইসমূহ যি দোকানী আছে তেওঁলোকৰ পৰা ক্ৰয় কৰি লৈ গৈছে। যিহেতু আমাৰ যি লক্ষ্মী দেৱীৰ পূজাত আচলতে কুঁহিয়াৰ, কল, ঔটেঙা বা সকলোখিনি যি সামগ্ৰী আচলতে প্ৰয়োজন হয় সেই সামগ্ৰীসমূহ এতিয়া বজাৰত এনেদৰে যি বিক্ৰেতাসকলে উলিয়াই দিছে আৰু বিভিন্ন স্থানৰ পৰা ওদালগুৰি বিভিন্ন স্থানৰ পৰা অহা লোকসকলে এতিয়া এনেদৰে এইসমূহ দোকানৰ পৰা তেওঁলোকৰ পূজাত প্ৰয়োজনীয় সামগ্ৰীসমূহ এনেদৰে ক্ৰয় কৰি থকা পৰিলক্ষিত হৈছে। মোৰ লগত এজন বিক্ৰেতা আছে। দাদা, কেনেকুৱা বিক্ৰী? কেনেকুৱা বিক্ৰী? মোটামুটি হৈ আছে, কিন্তু যিমানখিনি হ'ব লাগিছিল সিমানখিনি হোৱা দেখা নাই। কাৰণ বতৰ পৰিস্থিতিৰ সাপেক্ষেও কিছু মানুহৰ হেৰেঙা হৈ আছে। হ'লেও আশাবাদী আমি, ধৰ কাষ্টমাৰ ধৰ আহিব বুলি ভাবিছোঁ। কি কি আনিছে? আমি জহাদী কল আনিছোঁ, চেনি কল আনিছোঁ, কাঁচকল আছে, পকা অমিতা আছে, কণী আছে, এনেকৈ ঔটেঙা, কুঁহিয়াৰ গোটেইখিনি তাৰমানে যিখিনি আমি সচৰাচৰ পাৰোঁ সেইখিনি ধৰ আনিছোঁ, ৰাখিছোঁ লগত। হয়, ঘৰতো পূজা কৰিব লাগিব, ঘৰত পূজা কৰিব লাগিব আৰু লক্ষ্মী দেৱী আমি আদৰিবই লাগিব, এইটো আমাৰ পৰম্পৰা। গতিকে যিহেতু পৰম্পৰা আমি ৰক্ষা কৰিব লাগিলে, নৱপ্ৰজন্মক আমি সেইবিলাক দেখুৱাবই লাগিব, কেনেদৰে আমি পালন কৰি আহিছোঁ যাতে আগলৈকে এনেকৈ লক্ষ্মী আইক মানে আমি মানে পূজা পালন কৰিব পাৰোঁ, সেইটো কাৰণে আমাক মানে হেৰি ঈশ্বৰে যাতে সুমতি দিয়ক সেইটো মই কামনা কৰিছোঁ আপোনালোকৰ। হয়, এনেদৰে এতিয়া যি বিক্ৰেতাসকল আছে তেওঁলোকো ইয়াতে ওলাই আহিছে আৰু বিশেষকৈ যি পূজাত প্ৰয়োজনীয় সামগ্ৰীসমূহ সকলোবিলাক তেওঁলোকে ইয়াতে এতিয়া বজাৰত উলিয়াই দিছে। যিহেতু লক্ষ্মী দেৱীক পূজা কৰিবলৈ বহুখিনি সামগ্ৰীৰ প্ৰয়োজন, সেই সামগ্ৰীসমূহ এতিয়া ওদালগুৰি জিলাৰ কলাইগাঁৱৰ বজাৰত এনেদৰে এই লোকসকলে এতিয়া কিনি থকা পৰিলক্ষিত হৈছে। বহু গ্ৰাহক আছে, মই গ্ৰাহকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা ক'ৰ পৰা আহিছে? হয়, মোৰ ইয়াতে ঘৰ, অলপ বজাৰ কৰি আছোঁ। আজি লক্ষ্মী পূজা, লক্ষ্মী পূজাৰ কাৰণে সন্ধিয়ালৈকে আমি পূজা দিব লাগিব আৰু তাৰ কাৰণে অলপ ফল মূল বা তেনেকুৱা অলপ কিবাকিবি বজাৰ কৰি আছোঁ আৰু। আমি ফল মূলৰ বজাৰ কৰি আছোঁ আজি, যিহেতুকে লক্ষ্মী পূজা, ধনৰ অধিষ্ঠাত্ৰী লক্ষ্মী পূজা। আমি ইতিমধ্যে দেৱী দুৰ্গাক বিসৰ্জন দিলোঁ, বিসৰ্জন দিয়াৰ পিছতে আমি আজি এতিয়া তাৰমানে লক্ষ্মী পূজাৰ কাৰণে কিছু বজাৰ কৰি আছোঁ। এতিয়া আমি দেখিছোঁ, মই এতিয়া কুঁহিয়াৰ দৰদাম কৰি আছোঁ বা ফল মূল আছে, কল আছে, অমিতা আছে, তাৰপিছত ৰবাব টেঙা আছে। আমাৰ এটা পৰম্পৰা আছে, আজি লক্ষ্মী পূজাৰ দিনা হেনো ৰবাব টেঙা দিব লাগে আমাৰ পৰম্পৰা অনুসৰি, আৰু সেইকাৰণে এতিয়া আমি ৰবাব টেঙাটো বিচাৰি আছোঁ। অৱশ্যে পাইছোঁ, কিছু উৎপাদন কম হিচাপে দামটো অকণমান চৰা হৈছে, হ'লেও নিব লাগিব কাৰণ যিহেতুকে এইটো এটা পৰম্পৰা আৰু পূজা কৰিবই লাগিব। হয় হয়, দেখুৱাইছোঁ। দাদা ক'ৰ পৰা আহিছে? আমি ইয়াৰ পৰা ওচৰৰে। কিবা লৈছে? লৈ আছোঁ, বজাৰ কৰিব আহিছোঁ, লক্ষ্মী পূজাৰ বজাৰ। হয় হয়, এই পূজাৰ আয়োজন চলিছে, বজাৰ চজাৰ কৰি আছোঁ আৰু। আমি সামগ্ৰী পৰিৱেশটো দেখুৱাই আছোঁ এনেদৰে। বিশেষকৈ যি ওদালগুৰি জিলাৰ কলাইগাঁৱৰ যি বজাৰ আছে, এই বজাৰত এতিয়া ৰাতিপুৱাৰে পৰা যি লোকসকল আছে তেওঁলোকে এনেদৰে বিভিন্ন সামগ্ৰীসমূহ ক্ৰয় কৰি লৈছে। দাদা কি লৈছে আপুনি? এই কল ল'লোঁ আৰু পূজাৰ কাৰণে। কল লৈছে? অঁ, পূজাৰ কাৰণে। আৰু কিবা বেলেগ লোৱা নাই? আৰু ল'ম বাৰু, লাহে লাহে এতিয়া আহিছোঁহে, জাষ্ট ল'ম লাহে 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 লাহে। নিশ্চয়কৈ আমি দেখুৱাই আছোঁ, এয়া ওদালগুৰি জিলাৰ কলাইগাঁৱৰ এক পৰিৱেশ আৰু এনেদৰে এতিয়া ৰাতিপুৱাৰ ভাগত বিশেষকৈ যি ভক্তপ্ৰাণ লোকসকল আছে, যিসকল লোকে লক্ষ্মী পূজা কৰিব তেওঁলোকে এনেদৰে ৰাতিপুৱাৰ ভাগত ইয়াতে ওলাই আহি তেওঁলোকৰ সামগ্ৰী প্ৰয়োজনীয় যি সামগ্ৰীসমূহ এনেদৰে ক্ৰয় কৰি থকা পৰিলক্ষিত হৈছে।